Hello, good morning friends. Welcome to my channel Lalok Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো আৰু এই ৰেচিপিটো হৈছে ৰঙলাও সবজি আৰু এই ৰঙলাও সবজিনো কেনেকৈ বনাব পাৰি তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি এই ভিডিওটো আৰম্ভ কৰো। ইয়া মই ৰঙলাও আৰু আলু লৈছো। ৰঙলাওখিনি এইটো সাইজত মই কাটি লৈছো আৰু কিন্তু মই বাকলি নাই গৈছো কাৰণ ৰঙলাওটো কোমল যে সেইটো কাৰণে মই বাকলি নাই গৈছো। আৰু ইয়াত লৈছো কেঁচা ধনিয়া পাত, নহৰু, তেজপাত, শুকান জলকীয়া দুটা, নহৰু আদাৰ পেষ্ট, কেঁচা পিয়াজ, হিং, হালধি, নিমখ, গৰম মছলা, জালুক পাউডাৰ, ৰেড চিলি পাউডাৰ আৰু ধনিয়া পাউডাৰ। কেৰাহী গৰম হৈ গৈছে আৰু ইয়াত দিম এতিয়া মই তেল। মোৰ তেল গৰম হৈ গৈছে আৰু ইয়াত দিম মই মেথি গুটি। আৰু এইখিনি মেথি গুটিখিনি মই অকণমান ভাজি লম। এতিয়া মোৰ মেথিখিনি ভাজি হৈ গ'ল আৰু ইয়াত দিম এতিয়া মই পিয়াজ। আৰু এইখিনিতে অকণমান মই ৰঙচুৱাকৈ ভাজি ল'ম। পিঁয়াজখিনি মোৰ ৰঙচুৱা হৈ গৈছে আৰু ইয়াত দিম মই এতিয়া নহৰু আৰু এইখিনিও মই এতিয়া অকণমান ভাজি ল'ম। এতিয়া তেজপাত, শুকান জলকীয়া দুটা আৰু আদা নহৰু পেষ্ট এইখিনিও মই এতিয়া ইয়াত মিক্স কৰি দিছোঁ আৰু এইখিনিও একেলগে পিঁয়াজৰ সৈতে মই ভাজি ল'ম। এতিয়া পিঁয়াজ, নহৰু এইখিনি ভাজি হৈ গৈছে। ইয়াত মই এতিয়া এড কৰিম অকণমান হিং। মছলাখিনি এড কৰিম। এয়া মই ধনিয়া পাউডাৰ দিছোঁ, ৰেড চিলি পাউডাৰ, গৰম মছলা, নিমখ আপোনালোকে সোৱাদ অনুসৰি দিব আৰু এয়া হালধি। আৰু এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি দিম। আৰু মই যিখিনি ৰঙলাও আলু কাটি থৈছিলোঁ এইখিনি ইয়াত এতিয়া ভাজি ল'ম। ৰঙলাওখিনি অলপ ভাজি হৈ গৈছে আৰু এতিয়া ইয়াত মই এড কৰিম পানী। ৰঙলাও চব্জিত পানী দি হৈ গ'ল আৰু ইয়াত দিম মই এতিয়া জালুকৰ পাউডাৰ। আৰু এইখিনি মই এতিয়া অকণমান মিক্স কৰি ঢাকনি এখন লগাই দিম। এইখিনি প্ৰায় আপোনাৰ 10 মিনিটমান সিজাই ল'ব লাগিব আৰু এইখিনি মই সিজাম অকণমান কম জুইত। এয়া মোৰ ৰঙলাও সবজি হৈ গৈছে আৰু এতিয়া মই ইয়াত এড কৰিম ধনিয়া পাত। আৰু এই ধনিয়া পাতখিনি মই অকণমান ভালকৈ মিক্স কৰি দিম। মই লাহে লাহে লাৰি দিছোঁ কাৰণ ৰঙলাওখিনি ভাঙি যাব পাৰে। অলৰেডি ভাঙি গৈছে মানে গলি গৈছে। গতিকে এইখিনি মই এতিয়া লাহে লাহে লৰাই দিছোঁ আৰু এতিয়া মই সাৰ্ভিং বাউল এটাত সাৰ্ভ কৰি দেখুৱাম। এয়া মই এতিয়া বাউল এটাত উলিয়াই লৈছোঁ। ৰঙলাওৰ সবজি ৰেডি হৈ গ'ল আৰু এই ৰঙলাও সবজি আপোনালোকে ৰুটি আৰু ভাতৰ লগত গৰমে গৰমে পৰিৱেশন কৰিব পাৰিব।